আগতে আছিল ড্রাগস আসক্ত, কিন্তু এতিয়া যুঁজ দি আছে সমাজত অবৈধ ড্রাগসৰ অপব্যৱহাৰৰ বিৰুদ্ধে। নিজৰ দৰে কৰিছে আন বহুতক আৰোগ্য। তিনিচুকীয়াৰ তিনিজন যুৱক নয়নজ্যোতি দাস, ঋতু বৰুৱা, সতীশ নেওগ চৰকাৰ প্ৰশাসনৰ সমান্তৰালভাৱে মাৰাত্মক ড্ৰাগছৰ বিৰুদ্ধে দিছে যুঁজ। তিনিচুকীয়াৰ নিউ লাইফ ফাউণ্ডেশ্যন আৰু হোপ ফাউণ্ডেশ্যন নামৰ বেচৰকাৰী সংস্থা দুটাই নিচামুক্তি কেন্দ্ৰ স্থাপন কৰি আৰম্ভ কৰিছে মাৰাত্মক ড্ৰাগছ কানিৰ বিৰুদ্ধে যুঁজ। মই নিজেও এজন ভুক্তভোগী আছিলোঁ, নিজেও এজন এডিক্টেড আছিলোঁ। তিনি চাৰি বছৰ আগৰ কথা, যিটো মই মাঘেৰিটাতে ট্ৰিটমেণ্ট লৈছিলোঁ বৰগোলাই, যিটো নিউ লাইফ ফাউণ্ডেশ্যন। তো মোৰ আগতে নিজৰ ব্যৱসায় বাণিজ্য আছিলে যিখিনি মই কৰি আছিলোঁ, তো সেইখিনি এৰি এতিয়া মই কি কাৰণে বাছি লৈছোঁ, মানে ধৰক এইটো পদক্ষেপ কি কাৰণে ল'বলগীয়া হ'ল। বৰ্তমান প্ৰজন্মখিনি যিটো মানে প্ৰলোভনত পৰিছে, মানে সেইটো উদ্দেশ্যে এটা আমি মানে একগোট হৈ আলোচনা, মানে সেইখন আমাৰ ছেপাৰেট মিটিং আছিলে, তিনি চাৰিজনী মিটিং এখন নিচিনা তেনেকৈ কথা পাতিলোঁ, এনেকুৱা এটা পদক্ষেপ লওঁ যিটো নেকি আমি নিজে জড়িত হৈ আছোঁ, নিজেতো হাঁহি হিমজুৱে সোমাই আছোঁ, মানে নিজেতো এজন ধৰ এডিকে আছিলোঁ, তো নিচাই মেলি তো এইটোকে কৰোঁ, যাতে পাওঁ নেকি কিবা এটা লাইনত আনিব ভৱিষ্যত প্ৰজন্মটোৰ কাৰণে, সেইটো পদক্ষেপ ল'লোঁ। ড্ৰাগছ আসক্তসকলক কুদৃষ্টিৰে নাচাই তেওঁলোকৰ বাবে স্থাপন কৰে ৰিহেব চেণ্টাৰ। তিনিচুকীয়াৰ মাকুমত হোপ ফাউণ্ডেশ্যন নামৰ সংস্থাটোৱে তিনি মাহ পূৰ্বে এটা নিচামুক্তি কেন্দ্ৰ স্থাপন কৰি মাকুম অঞ্চলৰ প্ৰায় 23 গৰাকী ড্ৰাগছ আসক্ত লোকৰ আৰম্ভ কৰিছে চিকিৎসা। ইফালে তিনিমাহ পূৰ্বে আৰম্ভ কৰা কেন্দ্ৰটোৰ পৰা ইতিমধ্যে 4 জন আসক্তই সুস্থ হৈ ঘৰলৈ উভতিছে। মোক এই মোৰ সতীৰ্থ সতীশ নেওগ ডাঙৰীয়াই লৈ গৈছিলে মাৰ্ঘেৰিটালৈ, মেইন চেণ্টাৰলৈ। ময়ো এদিন এদিনকৈ নিচাত আসক্ত হৈ গৈছিলোঁ। তাৰপিছত ঘৰৰ মানুহে বহুত চেষ্টা কৰিলে, তোমাৰ মেডিকেল ট্ৰিটমেণ্ট হ'ল, VG হস্পিটেল ডিব্ৰুগড় 4 বাৰ গৈছোঁ, তাৰপিছতে ক'ত নামঘৰ চাকি দিয়া কিবা কৰা, আৰু বহুত চেষ্টা কৰিলে ঘৰৰ মানুহে, নোৱাৰিলে মানে। শেষত গৈ যেতিয়া মোক তেনেকৈ লৈ যোৱা হ'ল চেণ্টাৰলৈ মাৰ্ঘেৰিটা, তাত গৈ গম পালোঁ যে মই যিটো নিচা বুলি কৰি আছিলোঁ কামটো, কিন্তু সেইটো এটা বেমাৰ হয়, মানে এডিকশ্যন এটা বেমাৰ বুলি তাত মই গম পালোঁ। আৰু এইটো WHO-এ প্ৰেছক্ৰাইব কৰা এটা মানে বেমাৰ হয়, এইডছ, কেঞ্চাৰ, তাৰপিছত এডিকশ্যনটো আছে, পৃথিৱীত আনকিউৰেবল বেমাৰ, যিটো দৰৱ খালে ভাল নহয়, থ্ৰ' কাউন্সেলিং ভাল হয়। তেতিয়াহে মই ইণ্টাৰেষ্টটো বাঢ়িলে, আৰু তেতিয়া গম পালোঁ যে আমাৰ যিটো NA প্ৰগ্ৰাম আছে, নাৰ্কটিক্স এনানমাছ, তাৰ থ্ৰ'দি আৰু তাত যিখিনি কোৰ্ছ কৰায় আমাৰ ৰাতিপুৱা শুই উঠি য়োগা, মেডিটেশ্যন আৰু কিছুমান কনচেপ্ট আছে, তো সেই বস্তুবিলাকে মোক নিজকে বিচাৰি পাবলৈ হেল্প কৰিলে। আনহাতে তিনিচুকীয়াৰ বৰগুৰিত নিউ লাইফ নামৰ আন এটা সংস্থাই প্ৰায় 3 বছৰ পূৰ্বে নিচামুক্তি কেন্দ্ৰ স্থাপন কৰি অঞ্চলবাসীৰ প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে। 2019 বৰ্ষত আৰম্ভ কৰা কেন্দ্ৰটোত বৰ্তমানলৈকে প্ৰায় 5 শতাধিক নিচা আসক্ত লোক ভৰ্তি হোৱাৰ উপৰিও 100 অধিক লোক সুস্থ হৈ ইতিমধ্যে ঘৰলৈ উভতিছে। এতিয়া 2019ৰ পৰা ধৰক 120-130, তাৰপিছত এতিয়া আপোনাৰ 150-200 হৈ যায়, বাঢ়িছে মানে। আমাৰ হেমন্ত, ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ছাৰে যোনটো এটা অভিযান চলাইছিল ড্ৰাগছক লৈ কিনে, তো সেই তেতিয়াৰ পৰা মাজতে খুব বেছি বাঢ়ি গৈছিলে। আমাৰ মেইন ব্ৰাঞ্চটোৰ যোনটো মাৰ্ঘেৰিটা, তাততো মানুহ মানে থ'বলৈ জেগা নোহোৱা হৈ গৈছিল। যেতিয়া এজন এডিক্ট আহে, কাৰণ তাহাঁতি ড্ৰাগ এডিক্ট হ'ল বা এলকহলিক হ'ল, তো যেতিয়া ইয়াত সোমোৱাৰ লগে লগে নিচাটোতো বন্ধ হৈ যায়। তাৰপিছত তাহাঁতৰ কি হয়, বডিটো উইড্ৰল, কিছুমান উইড্ৰল চিমটম দিয়ে, এলকহলিকবিলাকৰ হাত ভৰি কঁপে, কিছুমানৰ ড্ৰাগ এডিক্টবিলাকৰ চকু পানী ওলাব, নাকৰ পানী ওলায় কিছুমান, তো তাহাঁতবিলাকৰ কি হৈ যায়, ডিটক্সিফিকেশ্যনটো কৰোৱা হয়, আমাৰ চাইকিয়াট্ৰিকক দেখুৱাই লোৱা হয়, নহ'লে MD মেডিচিন স্পেচিয়েলিষ্ট, তো দেখাই মেলি 15 দিন ৰেষ্টত থাকে। তাৰপিছত 15 দিন ৰেষ্ট থকাৰ পিছত যেতিয়া লাহেকৈ সি ঠিক হয়, তাৰপিছত লাহেকৈ ক্লাছ ষ্টাৰ্ট কৰিব লাগে, ৰাতিপুৱাৰ পৰা মানে ধৰি লওক য়োগা, মেডিটেশ্যনৰ পৰা ষ্টাৰ্ট কৰি গোটেই দিনটো।
অসম চৰকাৰে ৰাজ্যখনত অবৈধ ড্ৰাগছ সৰবৰাহৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰি আহিছে আৰু তেনে সময়তে নিজৰ লগতে অন্যান্য ড্ৰাগছ আসক্ত লোকসকলক আৰোগ্য কৰিবলৈ আগবাঢ়ি অহাটোৱেই এক প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব।